নমস্কাৰ বন্ধু বান্ধৱী অকল ভাইটি ভণ্টি অকল আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট আজিৰ ভিডিঅ'টোত আমি APSC CCE এক্সাম কেতিয়া হ'ব সেইটো লৈ আলোচনা অথবা কথা পাতিম তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিবা কিয়নো কেইটামান ইম্পৰ্টেণ্ট কথা ক'ব ওলাইছোঁ মিছ একেবাৰে নকৰিবা এতিয়া আহোঁ মূল প্ৰশ্নলৈ APSC CCE এক্সাম কেতিয়া পাতিব ওলাইছে APSC যদিও এতিয়ালৈকে ডেটস স্পেসিফিক মেনশ্যন হোৱা নাই বা নোটিফিকেশন অহা নাই কিন্তু ফেব্রুয়ারি মাহত মেন্স হৈ যোৱাৰ পিছত এতিয়ালৈকে তিনিমাহ হ'ব ওলাইছে এতিয়ালৈকে নোটিফিকেশন অহা নাই যদিও APSCৰ পৰা আমি এক্সপেক্ট কৰিব পাৰোঁ যে আৰু এক দুমাহৰ ভিতৰত নোটিফিকেশন আহিব পাৰে আৰু তাৰ এক দুমাহৰ পিছত নোটিফিকেশনৰ এক দুমাহৰ পিছত মানে এতিয়া যদি মই ধৰি লওঁ যে নটিফিকেশ্যনটো ওলাইছে জুন মাহত তেনেহ'লে জুলাই আগষ্ট ছেপ্টেম্বৰত এক্সাম পাতিবৰ চান্সেছ আছে ছেপ্টেম্বৰ বা অক্টোবৰত এক্সাম পাতিবৰ চান্সেছ আছে এতিয়াৰ পৰা যদি মই এই টাইম পিৰিয়ডটো লৈ যাওঁ আৰু এক দুমাহৰ ভিতৰত ফৰ্ম এৰিব নটিফিকেশ্যন এৰিব ৱেবছাইটত তাৰপিছত এক দুইমাহ পিছত এক্সামছ পাতিব ফিলিমছ এক্সামছ সেইটো যদি টাইম পিৰিয়ডটো ফ'ল' কৰোঁ তেনেহ'লে ছেপ্টেম্বৰ অক্টোবৰ সেইফালে এক্সামছ পাতাৰ সম্ভাৱনা আছে কিন্তু ছিৰিয়াছ এক্সপিৰিয়েঞ্চবোৰ বা নতুনকৈ অহা যোনে প্ৰিপাৰেশ্যন কৰিবলৈ ওলাইছে বা এক্সামছ দিব বুলি ভাবিছে তেতিয়াৰ পৰা পঢ়া ষ্টাৰ্ট কৰি দিয়া কিয়নো হাতত সময় একেবাৰে কম আৰু এতিয়াৰ পৰা ষ্টাৰ্ট কৰিলে এটা বেনিফিট হ'ব কি ছেলেবাছটো যিটো ফিলিংছৰে হওক বা মেন্সৰে হওক বহুত কমপ্লিট হৈ যাব বহুত দূৰলৈকে পঢ়িব পাৰিবা এতিয়াৰ পৰা ষ্টাৰ্ট কৰিলেও ডেইলি বেচিছত পঢ়িব লাগিব অকল আৰু এইটো ইনফৰ্মেশ্যন যদি ভাল লাগিলে তোমালোকে শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো লাইক কৰি দিবা ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো আৰু বাকী ভিডিঅ' চাবৰ কাৰণে মই ডেছক্ৰিপশ্যন বক্সত প্লে'লিষ্ট দি দিম সেইটো চাই থাকিবা আৰু পঢ়ি থাকিবা অল দ্য বেষ্ট ইয়ে বড়ি অচ্ছি বাত কহি আপ।